হয় রানা গোস্বামী আমাৰ ৰাজ্যৰ এগৰাকী অত্যন্ত প্ৰতিভাবান ৰাজনীতিবিদ বিজেপিৰ জয়যাত্ৰাৰ সময়ত জোৰহাট পৌৰসভা হওক জোৰহাট মিউনিসিপালিটি হওক রানা গোস্বামীয়ে নিজৰ শক্তি ৰাখি থৈছে তেওঁ যদি বিজেপি যোগদান কৰে আমিতো ভাল পাম কিন্তু আজিৰ মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ কোনো কথা বতৰা হোৱা নাই আৰু যদি মোৰ ওচৰত কোনোবাই বিচাৰে যে রানা গোস্বামীক যোগদান কৰিলে আপুনি ভাল পাব নেকি মইতো ভাল পাম বুলি ক'ম মই তনাজুৰাল মই সেইবিলাকলৈকে নাযাওঁ এনেকুৱা মানে কিছুমান শব্দ মই ব্যৱহাৰ নকৰোঁ মোৰ কথাটো এইটোৱে হ'ল যে যদি রানা গোস্বামী আহে আমি আদৰণি জনাম বা আমি ভাল পাম কিন্তু ৰাজনীতি প্ৰত্যেক মানুহে নিজৰ হিচাপ নিকাচ লৈয়ে কৰে গতিকে এইটো কাৰো ওপৰত কোনেওতো জাপি দিব নোৱাৰে এইটো নিজেই সিদ্ধান্ত ল'ব আজি এটা দিনতে আজিৰ দিনটোতে আমি বহুত দীঘলীয়া নকৰোঁ আজিৰ দিনটোতে আমাৰ অবজাৰ্ভাৰ গৈছে আজি গধূলিৰ ভিতৰতে আমি নাম প্ৰস্তুত হ'ব অহাকালি দিল্লীত আমাৰ আলোচনা আছে প্ৰথম লানি আলোচনা কিন্তু আমি ইয়াত আৰু বহুত নাম লৈ নাথাকোঁ আৰু মানে কোনেও কাকো একো মানে লবি কৰিব ধৰণৰ সুবিধা নহয় আজিৰ দিনটোতে যাব আজিয়ে যি পাব সেইটোকে লৈ গুৱাহাটীত কালি তেওঁলোকে জমা দি দিয়ে আমাৰ ইয়াত কেণ্ডিডেটৰ নাম জানিব মোৰো ইচ্ছা নাই কাৰণ নৰেন্দ্ৰ মোদীক জানিলে হ'ল ভোট মোদী ডাঙৰীয়াৰ কাৰণে হ'ল চাওক রানা গোস্বামী আমাৰ ৰাজ্যৰ এগৰাকী অত্যন্ত প্ৰতিভাবান ৰাজনীতিবিদ বিজেপিৰ জয়যাত্ৰাৰ সময়ত জোৰহাট পৌৰসভা হওক জোৰহাট মিউনিসিপালিটি হওক রানা গোস্বামীয়ে নিজৰ শক্তি ৰাখি থৈছে তেওঁ যদি বিজেপিত যোগদান কৰে আমিতো ভাল পাম কিন্তু আজিৰ মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ কোনো কথা বতৰা হোৱা নাই আৰু যদি মোৰ ওচৰত কোনোবাই বিচাৰে যে রানা গোস্বামীক যোগদান কৰিলে আপুনি ভাল পাব নেকি মইতো ভাল পাম বুলি ক'ম মই তনাজুৰাল মই সেইবিলাকলৈকে নাযাওঁ এনেকুৱা মানে কিছুমান শব্দ মই ব্যৱহাৰ নকৰোঁ মোৰ কথাটো এইটোৱে হ'ল যে যদি রানা গোস্বামী আহে আমি আদৰণি জনাম বা আমি ভাল পাম কিন্তু ৰাজনীতি প্ৰত্যেক মানুহে নিজৰ হিচাপ নিকাচ লৈয়ে কৰে গতিকে এইটো কাৰো ওপৰত কোনেওতো জাপি দিব নোৱাৰে এইটো নিজেই সিদ্ধান্ত ল'ব আজি এটা দিনতে আজিৰ দিনটোতে আমি বহুত দীঘলীয়া নকৰোঁ আজিৰ দিনটোতে আমাৰ অবজাৰ্ভাৰ গৈছে আজি গধূলিৰ ভিতৰতে আমি নাম প্ৰস্তুত হ'ব অহাকালি দিল্লীত আমাৰ আলোচনা আছে প্ৰথম লানি আলোচনা কিন্তু আমি ইয়াত আৰু বহুত নাম লৈ নাথাকোঁ আৰু মানে কোনেও কাকো একো মানে লবি কৰিব ধৰণৰ সুবিধা নহয় আজিৰ দিনটোতে যাব আজিয়ে যি পাব সেইটোকে লৈ গুৱাহাটীত কালি তেওঁলোকে জমা দি দিয়ে আমাৰ ইয়াত কেণ্ডিডেটৰ নাম জানিব মোৰো ইচ্ছা নাই কাৰণ নৰেন্দ্ৰ মোদীক জানিলে হ'ল ভোট মোদী ডাঙৰীয়াৰ কাৰণে হ'ল।